আজি বিকাশে ভোজ দি আছে দেই সবাই আইবা হ্যাপি বার্থডে টু ইউ কাহিনীটো হ'ল মই আছিলোঁ এতিয়া স্কুলত আৰু মোলৈ ঘপকে এটা আননোন নম্বৰৰ পৰা কল আহিলে আৰু কৈছে যে এছ পি অফিচৰ পৰা ফোন কৰিছে মানে ছুপাৰিণ্টেণ্ডেণ্ট অফ পুলিচ লখিমপুৰৰ পৰা ফোন কৰিছে আৰু মোক সুধিলে যে মোৰ ড্ৰোন আছে নেকি আৰু এতিয়া মোক মাতিছে তেওঁলোকৰ এছ পি অফিচলৈ আৰ্জেণ্টলি মানে এতিয়া মই নাজানো কিয় মাতিছে আৰু তেওঁলোকে মোক সুধিছে লখিমপুৰত আৰু কাৰ কাৰ ড্ৰোন আছে আমাক জনাওক মইতো তেনেকৈ আৰু লখিমপুৰত ড্ৰোন থকা মানুহ চিনি নাপাওঁ মোৰ ভাইটি এজন আছিলে সিও ড্ৰোনখন এতিয়া বেচিলে চ' তাৰ কথা ক'লোঁ আৰু কৈছে আপুনি অতি সোনকালে আহক মই ক'লোঁ মইতো বৰ্তমান স্কুলত আছোঁ মোৰ এঘণ্টামান টাইম লাগিব আহি পাওঁতে তেওঁ ক'লে হ'ব আপুনি যিমান পাৰে সোনকালে আহিব এনেকৈ ক'লে এতিয়া মই আহি আছোঁ এছ পি অফিচলৈ আৰু মতাৰ কাৰণটো হৈছে মোৰ কাৰণ মোৰ ড্ৰোন আছে এতিয়া মোৰ টেনশ্যন হৈ আছে মই কিবা ভুল কৰিলোঁ নে কি হ'ব কি কথা নাজানো মোৰ ড্ৰোনখন কাঢ়ি লৈ নলয়তো একো নাজানো কিয় মাতিছে এতিয়া যাওঁ অলপ ভয়ো লাগি আছে মানে সেয়া ঘপকে এনেকৈ পুলিচৰ অফিচৰ পৰা মাতি দিলেতো ভয় লাগে ন মানে এইখন অৰ্ডাৰ আহিছে ন কাহিনীটো হ'ল মানে একদম গভৰ্ণমেণ্টৰ পৰা অসমৰ কি অফিচ মই দেখুৱাইছিলো নহয় পাহৰিলো ফৰ ছিকিউৰিটি পাৰ্পজ কাৰ কাৰ ওচৰত ড্ৰোন আছে আৰু কি কি কামত ড্ৰোনবিলাক ব্যৱহাৰ হয় সেইখিনি ইনফৰ্মেশ্যন লৈ থবলৈ ডিষ্ট্ৰিক্টলৈ আহিছে অৰ্ডাৰটো আৰু সেইমতে ডিষ্ট্ৰিক্টৰ অফিচবিলাকে এখন ডিষ্ট্ৰিক্টত কাৰ কাৰ ড্ৰোন আছে আৰু কি কি কামত ইউজ হয় সেই বস্তুটো তেওঁলোকে ৰেকৰ্ড কৰি ৰাখিছে সেয়াই জাষ্ট আৰু বাকী একো নাই চ' মোৰ ড্ৰোন বাচিলে মোৰ লগতে আছে হেপি বাৰ্থডে টু ইউ হেপি বাৰ্থডে টু ইউ ইয়াক কেতিয়াখন কেতিয়াখন লাগিছে হেপি বাৰ্থডে আজি হৈছে আমাৰ মেডামৰ বাৰ্থডে আৰু সেইকাৰণে আমি ওলাই আহিছোঁ অকণমান ফুৰিবলৈ আইনা আমি ক'ত যাম ক'ত যাম আমি আৰু আমি আহি পালোহি গোগামুখ আৰু ইণ্টাৰেষ্টিংলি আজি এইফালে আহি আছে মোৰ এজন বন্ধু বন্ধু মানে ভাইটি ভাতৃপ্ৰতিম বন্ধু বুলি কয় যে চ' লাকিলি সি এইফালে আহি আছে সেইকাৰণে আমি একেলগে লগ কৰিম লগ পাই ক'ৰবাত বহিম একেলগে কিবা এটা চাহ তাহ খাম তো তাৰ কাৰণে ৰৈ দিছোঁ আৰু কোন আপোনালোকে গম পাইছে চাগে আৰু 10 ছেকেণ্ডৰ পিছত গম পাই যাব চ' সি আহিব এইফালেদি ঢকুৱাখানা হয় আৰু এইটো হৈছে গোগামুখ চাৰিআলি আমি ইয়াত ৰৈ আছোঁ এইফালে গ'লে এন এইচ পি চি পায় হেল্ল' এভৰিবডি মই বাইক চলাই চলাই আহি গ'লো এতিয়া গাড়ীত বিতুপন্দা আজি বৰ বাৰ্থডে হেপি বাৰ্থডে আমি খাব আহিছো আজি বৰ বাৰ্থডে ছেকেণ্ড টাইম ইয়াৰ আগত যোৱা বছৰত আগৰ বছৰ খাইছিলো ইয়াক এটা ৰুমত নি বহাই দিয়া যোৱা আৰু এতিয়া আমি আহি পালো সুবনশ্ৰী ইক' কেম্প আৰু আমাৰ লগ পাই গলো বিতুপন্দাক আৰু আজি বৰ বাৰ্থডে আমি বৰ বাৰ্থডে খাম বঢ়িয়াকে আজি বিকাশে ভোজ দি আছে দেই চবে আহিবা কোনোবাই ধৰা কাৰ হাত খালি আছে
अनुराग भाई को पाए गलो हमारे UK 07। अच्छा भैया से मिलके बहुत अच्छा लग रहा है। मैं बहुत बिजी हो रहा हूँ क्योंकि अभी लाइक व्लॉग एडिट करके अपलोड करना है, तो भैया हम लोग आइए मैंने पूरा काम बही को देखना डिस्टर्बो करा है देखिले केक से काटिल आज अपलोड कर वीडियो। भैया ने मुझे केक नहीं खिलाया। भैया मेरे को केक कब खिलाओ? भाभी को बोलो केक उधर में। भाभी हैप्पी बर्थडे, बट आपने आपने केक नहीं खिलाया मुझे। चलिए खत्म हो गया, मैं जा रहा हूँ वापस उत्तराखंड का। इस उत्तराखंड ये काम कर लेते हैं, उसके बाद मिलते हैं। और फाइनली हमार खाना आई गोल, बर्थडे पार्टी खाना स्टार्ट करिले। विकास स्टार्ट करिले आयने निजे खाइछे खाना खाइछे ना खाना पुरु भाइ जाने खाली प्लेट लगी खाली प्लेट ओ ए एडिट करिस उज्जवल खाइ लो खाइ लो पीछे हो गए तभी गोल में आप आगे इधर तो आम जाबल ऊल्सू खा बल इतने विदाय सदाय जाना लैस कारण बाहर देखी से राइस पूरा गुट खा आस खेला हेसा लग नपम सके और आपका आँख कैसा है अभी बस स्टॉप चली रहा है भैया। बहुत अच्छा लगा आपसे मिलके। हाँ मिलेंगे कभी। एंड भाभी को हैप्पी बर्थडे मेरी तरफ से। भैया से मेरे को बस पूरा खास भैया है ये पूरा। मेरे को बस भैया से एक ही नाराज किया कि मुझे केक नहीं खिलाया भैया। ये एडिट कर रहा था कोई मैं खिलाऊंगा रात को। रात को नहीं खाना है। कल रात बताना क्या हो गया था समीरन के साथ? कल रात तो समीरन का मेरा मोबाइल खो गया था उसके पास में। मेरा गोप्रो खो गया था। फिलहाल गाइस बाहर जाकर के अभी मैं ही खोने वाला हूँ तो बस अभी सब कुछ समेट रहे और बाहर जा रहे हैं। बहुत सारे लोग आ रहे हैं ये लोग ठीक है तो यहीं पे बाय बोल देते हैं। बाय बाय क्योंकि बाहर तो टाइम नहीं मिलेगा। बाय बाय बहुत अच्छा लगा भैया से मिल करके। ओके और असम में कैसा लगा? असम में बहुत मस्त अच्छा लगा मेरे को। बार बार आने का मन है मेरा। श्योर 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 ठीक है ठीक है। लहला इमान ऊपर टी गला বাবলু খাটনি ভাল লাগে और विकास विदाय दिए आम सोमाल पार्क कारण आयान खेली शेष नहल माने तक एकदम और खेल और खेल लगे हाँ हाँ खेला खेला और बार्थडे पार्टी कैन लगे भल लगिले कि मानने সঁচা কথা কওঁ আমাৰ মানে ইমান ভিৰ ভাৰত মানে ভিৰটো ভাল লগা নাই অভ্যাস নাই কিন্তু এতিয়া চাওক তেওঁ আহিছে বাহিৰৰ পৰা বিকাশৰো বহুত ডাঙৰ ফেন ফলোয়িং আছে চ' ভিৰ হ'ব উপায় নাই আমি কাকো জনোৱা নাছিলোঁ ভিৰ হ'ব বুলিয়ে কিন্তু ইজনৰ পৰা সিজনে গম পাই যায় তেনেকৈ ভিৰটো হৈ গ'ল আৰু ভিৰ হোৱাৰ কাৰণে মানে আমাৰ একেবাৰে মুডটো অফ হৈ গ'ল যি কি নহওক নাই একচুৱেলি কি জানা না মই অফ লৈ কেনে মানে ভালকৈ মানে এই কাৰণ চাকৰি কৰা মানুহ এদিন ছুটি পায় আৰু সেইদিনাখনিয়ে যদি মানে বাৰ্থডে পাৰ্টিদিনাখনি ইমান হুলস্থুল হয় মানে বহুতে হুলস্থুল হ'লে ভালো পায় কিন্তু আমি মানে ভাল নাপাওঁ যি কি নহওক এক্সপিৰিয়েঞ্চ এটা হ'ল ন নতুন এক্সপিৰিয়েঞ্চ বাৰ্থডে বুলি এটা ধুনীয়া ছাৰপ্ৰাইজ বুলিয়ে ক'ব লাগিব কিন্তু কিন্তু কেক চেক কাটি ইমান ডাঙৰকৈ মানে মানুহ ইমানৰ মাজত কেক মই কেতিয়াও বেয়া একদম চেলিব্ৰেটি টাইপৰ কেক কাটি চবকে থেংক ইউ যোনে যোনে আহিছিলে তালে মোৰ বাৰ্থডে কেক কটাৰ টাইমত আছিলে থেংক ইউ বিকাশ সমীৰণ উজ্জ্বল দাবৰ ভিতৰতে থাকিলে ভিডিঅ' এডিট কৰি আছিলে আৰু কি ইউ কে অনুৰাগ ইউনিভাৰ্চেল বৌ হৈ গ'ল
আৰু বৌয়েকে আকৌ ভায়েককহে কেক খোৱালে আকৌ দেই মোক নাই খোৱা প্ৰথম ঘৰত কোনে খোৱালে ঘৰত ঘৰত বেলেগ মই অনা কেকটো মোক খোৱালা সি অনা কেকটো তাক খোৱালা হিচাপ কৰি পাই ঘৰ কিন্তু পাৰ্টি এতিয়াও শেষ হোৱা নাই পাৰ্টি এতিয়াও বাকী আছে কাৰণ আমাৰ বাইদেউয়ে মানে আপোনালোকৰ বাইদেউ মোৰ বাইদেউ নহয় বাৰু অৰ্ডাৰ কৰি আছে কি অৰ্ডাৰ কৰি আছে অৰ্ডাৰ কৰাই নাই তেন্তে এপটো দেখুৱাই দিওঁ দেখুৱাই দিয়া মজা এপ দেই লখিমপুৰ আৰু ধেমাজি হয় মই এতিয়ালৈকে থাৰ্ড টাইম এইটো আৰু ময়ো কৈ দিওঁ মানে গগৈ দা বুলি এটা আপোনালোকে শুনিছে নহয় চাগে চুইগি জমেটো এনেকৈ শুনিছে চুইগি জমেটো যেনেকৈ আপোনালোকে যিকোনো ৰেষ্টুৰেণ্টৰ পৰা অৰ্ডাৰ কৰিব পাৰে তেনেকৈ ছেম আপোনালোকে গগৈ দা বুলি এপটোতো অৰ্ডাৰ কৰিব পাৰিব আমাৰ কি কয় ধেমাজিৰ এজন ল'ৰা লখিমপুৰ আৰু ধেমাজি চামিউল আৰু দিব্যজ্যোতি তেওঁলোকে বনাইছে এপটো লখিমপুৰ ধেমাজিত অলৰেডি চলি আছে ধেমাজিত পূৰা ধুনীয়াকৈ চলি আছে আমাৰ লখিমপুৰত নতুনকৈ লঞ্চ কৰিছে আৰু আপোনালোকে লখিমপুৰৰ যিকোনো ৰেষ্টুৰেণ্ট মানে মেক্সিমাম ৰেষ্টুৰেণ্ট তেওঁলোকৰ তাত এড আছে গগৈ দা আপোনালোকে প্লে' ষ্ট'ৰত ইনষ্টল কৰিব পাৰিব প্লে' ষ্ট'ৰত গৈ গগৈ দা বুলি চাৰ্চ কৰিলেই হ'ল মই দেখুৱাই দিছোঁ স্ক্ৰীণত আপোনালোকে চাৰ্চ কৰক ইনষ্টল কৰক ডেলিভাৰী চাৰ্জ যিমানে মানে যিমানে দূৰ নহওক লাগে 19 rupees আৰু বিতুপন শইকীয়াৰ নাম ক'লে অকণমান কিবা চাগে অফাৰ দিবও চাগে আপোনালোকে ট্ৰাই কৰি চাওক মই এইকাৰণে কৈছোঁ কাৰণ চামিউল মোৰ ওচৰলৈ আহিলে আৰু কলেজত এটা নতুন এপ লঞ্চ কৰিছোঁ আপোনালোকে আপুনি কৈ দিব পাৰিব নেকি আৰু মই ভাবিলোঁ আমি যিহেতু চুইগি জমেটোত অৰ্ডাৰ দিলেও এটা চাৰ্জ দিব লাগে চুইগি জমেটোত তেনেকৈ ছাৰ্ভিচ প্ৰভাইড কৰে কিন্তু আমি যদি লোকেল এটাৰ পৰা অৰ্ডাৰ কৰোঁ আৰু একেই যদি ফেচিলিটি পাওঁ তে লোকেলত কিয় নকৰোঁ আমাৰ অসমীয়া ল'ৰাই কাম কৰিছে আৰু এপটো কিন্তু ধুনীয়া আপোনালোকে এবাৰ চাই লওক দেখাই দিওঁ এপটোৰ যোনটো ইউআইটো চাওক যথেষ্ট ভাল হয় মানে জমেটো বেকগ্ৰাউণ্ডটো ইগনোৰ কৰক এই মহ মৰা বেটখন এপটো চাওক ধুনীয়া মানে একদম লখিমপুৰৰ চাওক খৰিকা ৱাও ফ্লেভাৰ হাংৰি বাৰ্ড এভৰিথিং আছে জেছ কেফে তো যি কি নহয় ভাবিলোঁ আপোনালোকে যদি লখিমপুৰৰ হয় লখিমপুৰৰ 4-5 kilometers ভিতৰত তেওঁলোকে ডেলিভাৰী দিয়ে আপোনালোকে ট্ৰাই কৰি চাব কেনেকুৱা পায় আপোনালোকে যদি ঘৰতে যদি কিবা খাব বিচাৰে অৰ্ডাৰ দিলে ৰাতি 8 বজালৈকে তেওঁলোকৰ ছাৰ্ভিচ অ'পেন থাকে আপোনালোকে অনলাইন অৰ্ডাৰ কৰিব পাৰিব আৰু অনলাইন পে'মেণ্টো কৰিব পাৰিব আৰু দৰকাৰ হ'লে তেওঁলোকে কেছ অন ডেলিভাৰীও কৰিব পাৰিব তো ধুনীয়া ফিচাৰ ধুনীয়া এপ আৰু মানে লখিমপুৰৰ আৰু ধেমাজিৰ দুজন লোকেল ল'ৰাই আমাৰ লোকেল চেণ্টিটো দিছোঁ মানে লোকেল ল'ৰা দুজনে ইমান ধুনীয়া এপ এটা বনাইছে মই দেখি সঁচাকৈ ভাল পাইছোঁ চ' আপোনালোকেও চুইগি জমেটোত আমাৰ লখিমপুৰত এতিয়ালৈকে অহা নাই আহিব বাৰু নহা নহয় কিন্তু আপোনালোকে ট্ৰাই কৰি চাওক এইটো এবাৰ অৰ্ডাৰ কৰি চাওক যদি আপোনালোকে কিবা অনলাইন অৰ্ডাৰ কৰিব বিচাৰে ঘৰতে খাবলৈ বিচাৰে তেতিয়াহ'লে সোনকালে আপোনালোকে আনি দি থৈ যাবহি চ' সেয়াই গগৈ দা এতিয়া আমি এইটো ভিডিঅ' ইমানতে সামৰো আকৌ লগ পাম আন এটা ভিডিঅ' হৈছে হেপী বাৰ্থডে থেংক ইউ